बोरो भूमित परिषदीय निर्वाचनर दिन बार घोषणा हुआ नाय जदिओ राजनैतिक दल समूहर माजत देखा गैछे निर्वाचनी तत्परता। प्रार्थित्वर पयताशीसकले समष्टिये समष्टिये चलाइछे निर्वाचनी प्रचार कार्य। उरांगर बीसखुटि गांवत सोमवारे अनुष्ठित हय बीपीएफ दलर एक जोगदान सभा। बीपीएफर एक निर्वाचनी जोगदान सभाते 300रु अधिक लोके आनुष्ठानिकभावे बीपीएफ दलत जोगदान करे। कांग्रेसर यूपीपीएल और गण सुरक्षा दलर परा बीपीएफ दलत जोगदान करे 300 अधिक लोके। बीपीएफ दलर नीति आदर्शत अनुप्राणित हय आरु बीटीसीत पुनर बीपीएफर सरकार बिचारि 300 अधिक लोके आनुष्ठानिकभावे जोगदान करे बीपीएफ दलत। আমি বিপিএফর দলর কাম কাজ নীতি নিয়ম ভাল পাইছো কারণে জয়েন করেছি। আর আগত আগত ইউপিপিএলত আছিল, এতিয়া বিপিএফত জয়েন করেছো। হ্যাঁ, কিমান গড়াকে জয়েন করেছে আজি? এখর উপর কিয় আহিলে বিপিএফ? এটো দলক ভাল পাইছো, কাম কাজ কৰিছে ভালে সব। 15 বছৰে বিপিএফ দলৰ দখলত থকা 40 নং ৰৌতা পৰিষদীয় সমষ্টিটোত পুনৰ এবাৰ নিজৰ দখলত নিয়াৰ বাবে তৎপৰ হৈ পৰিছে বিপিএফ দল। ৰৌতা পৰিষদীয় সমষ্টিটোৰ গাঁৱে ভূঞে এতিয়া বিভিন্ন ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰ কাৰ্য চলাই ভোটাৰৰ মন জয় কৰাৰ চেষ্টা কৰাৰ পৰিলক্ষিত হৈছে। ইফালে বিটিচি পৰিষদৰ 40টা সমষ্টিৰ ভিতৰত ওদালগুৰি জিলাৰ 10টা পৰিষদীয় সমষ্টিতে বিপিএফ দলে জয় লাভ কৰাটো নিশ্চিত বুলি দাবী কৰিলে বিপিএফৰ কেন্দ্ৰীয় নেতৃত্বই। আমি যিহেতু আজি 15 বছৰে এই ৰৌতা সমষ্টি আমাৰ বিপিএফৰ আণ্ডাৰতে আছিলে, সেই হিচাপত আমি আশা কৰিছোঁ এই ৰাইজে এই 15 বছৰত আমাৰ যি ডেভেলপমেণ্টৰ কামৰ ওপৰত ভিত্তি কৰি ৰাইজে আমাক ভোট দিব, সেইখিনি আমাৰ দৃঢ় বিশ্বাস আছে। আৰু এইবাৰো যিহেতু ৰাইজৰ ওচৰত আমি আহি পেলাই মত বিনিময় কৰিছোঁ, নিশ্চয় ৰাইজৰ ফালৰ পৰা যথেষ্টখিনি আমি সঁহাৰি পাইছোঁ। আৰু আমি আশা বা 100% আমি ক'ব পাৰোঁ এই ৰৌতা সমষ্টিত নিশ্চয় আমি জিকি যাওঁ। ফেক্টৰ হিচাপে ক'ব গ'লে ইয়াতে ইউপিপিএলৰ হ'ব, আৰু নিশ্চয় আজি ৰৌতা সমষ্টি হিচাপে আমাৰ যদিও 8জন কেণ্ডিডেট আছে, তাৰে ভিতৰত কিন্তু 2টা কেণ্ডিডেটৰ ওপৰতে নিশ্চয় এইটো আমাৰ প্ৰতিদ্বন্দ্বিতা হ'ব। আজি আগে পিছে যিহেতু 15 বছৰ আজি ইউপিপিএল বা যোৱাবাৰ 2015ত পিচিডিআৰ হিচাপে আছিলে, নিশ্চয় এইখিনি জানে আপোনালোকে। আৰু এই ৰৌতা সমষ্টিত আজি তাৰিখত এই 15 বছৰ যিহেতু আমি জিকিছোঁ, এইবাৰ আমি জিকিব সেইখিনি আপোনালোকে 100% বিশ্বাস ৰাখক। আৰু এই ৰৌতা সমষ্টিত বিপিএফ হওক হাৰাব পৰা আজি তাৰিখত কোনো পাৰ্টি আমাৰ বিশ্বাস জন্ম হোৱা নাই বুলি। বৰভূমিটো পৰিষদীয় নিৰ্বাচনৰ দিন বাৰ ঘোষণা নহ'লেও পৰিষদীয় নিৰ্বাচনৰ বাবে তৎপৰ হৈ আছে বিপিএফ আৰু ইউপিপিএল। নিৰ্বাচনীৰ বতাহৰ মাজতে 2টা দলৰ নিৰ্বাচনী প্ৰচাৰ কাৰ্য আকৰ্ষণীয় হৈছে এতিয়া 40 নং ৰৌতা পৰিষদীয় সমষ্টিত। পৃথিৱীনাৰায়ণ দেৱ মেচ ডাঙৰীয়াই ইতিমধ্যে ৰাইজৰ ওচৰত ইউপিপি দলৰ যিটো হিডেন যিটো এজেণ্ডা আছিল, সেই এজেণ্ডাটো ইতিমধ্যে ৰাইজৰ মাজত তেখেতে উদঙাই দিলে যে ইউপিপিএল দলৰ উদ্দেশ্যটো কি, এইটো সম্পূৰ্ণভাৱে ৰাইজে ইতিমধ্যে ৰাইজে জ্ঞাত হৈছে। সেইকাৰণে এতিয়া পৃথিৱীৰাজ মেজ ডাঙৰীয়া যোৱাকালিও কৈছে তেখেতে বিভিন্ন ধৰণৰ অভিযোগ প্ৰমোদ বড়ো ডাঙৰীয়াৰ ওপৰত যেখানে অভিযোগবিলাক লগাইছে বা অভিযোগবিলাক দি আছে তেখেতে এইখিনি ৰাইজে ইতিমধ্যে অৱগত হৈ গৈছে। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।